এটা অভিলাষী প্ৰকল্প। মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ জন্মস্থানক বিশ্বজনীন কৰি তোলাৰ অভিলাষী পদক্ষেপৰ শুভাৰম্ভ। কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে বটদ্ৰৱাখনৰ বিকাশ আৰু সৌন্দৰ্য বৰ্ধনৰ বাবে ৰাজ্য চৰকাৰে গ্ৰহণ কৰা অভিলাষী প্ৰকল্পৰ শুভাৰম্ভ কৰাৰ পিছতেই বটদ্ৰৱাত আনন্দৰ বন্যা। ১৮৮ কোটি টকীয়া এই অভিলাষী প্ৰকল্পই বিশ্বব্যাপী বোৱাই নিব গুৰুজনৰ সৃষ্টিৰাজি আৰু আদৰ্শক। এনেদৰেই জাকত জিলিকা হৈ পৰিব মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ জন্মস্থান বটদ্ৰৱা থান। আৰু কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকীয়ে এই অভিলাষী প্ৰকল্পৰ শুভাৰম্ভ কৰাৰ পিছতেই নিশা চাকি বন্তিৰে উলাহত উজ্বলিল গুৰুজনাৰ জন্মস্থান। চৰকাৰৰ এই প্ৰয়াসক নিশা উষ্ম আদৰণি জনালে বটদ্ৰৱাৰ ৰাইজে। নাম প্ৰসংগৰে মুখৰিত হ'ল আকাশ বতাহ। বটদ্ৰৱা থানৰ বিকাশ আৰু সৌন্দৰ্য বৰ্ধনৰ বাবে গ্ৰহণ কৰা এই প্ৰকল্পত কি কি থাকিব? খোলৰ আকৃতিৰ এটা ঘৰ থাকিব এই প্ৰকল্পত। শংকৰ মাধৱৰ মণিকাঞ্চন সংযোগৰ এক পৰিৱেশ ৰচনা কৰা হ'ব এই অভিলাষী প্ৰকল্পত, য'ত থাকিব এটা গ্ৰন্থাগাৰো। যে ইয়াত সম্পূৰ্ণ বৈষ্ণৱ সংস্কৃতিৰ যিটো আৰ্কিটেকচাৰ এইটো থাকিব। ইয়াত থাকিব একোটা ঘৰ, যিটো ঘৰ আঁতৰৰ পৰা খোলৰ দৰে দেখা যাব, কিন্তু এইটো খোল এটা থিয় কৰি থৈছে, কিন্তু খোল নহয়। সেই খোলটোৰ ভিতৰত বিভিন্ন কোঠা থাকিব, এযোৰ তাল থাকিব, এখন ঠগা থাকিব, বা ব্ৰহ্মপুত্ৰৰ আৰু মাজুলীৰ মাধৱদেৱ আৰু শংকৰদেৱৰ যিটো সমন্বয় ঘটিছিল বেলগুৰিত, সেই পৰিৱেশটোৰ এটা পৰিৱেশ থাকিব। মুঠতে গুৰুজনাৰ যিখিনি অৱদান, গীত, নৃত্য, ভাওনা, অভিনয়, আপোনাৰ কলা আৰু যিটো সাঁচিপাতৰ প্ৰস্তুতকৰণৰ ব্যৱস্থা, মুখা কেনেকৈ বনায় তাৰ ব্যৱস্থা, এই এনেধৰণৰ বিভিন্ন, আৰু তাত গুৰুজনক জানিবৰ কাৰণে এটা বৃহৎ লাইব্ৰেৰী থাকিব। মুঠৰ ওপৰত মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ আদৰ্শ আৰু কৰ্মৰাজিক বিশ্ব দৰবাৰত প্ৰতিষ্ঠা কৰাৰ লক্ষ্যৰে এয়া এক শুভাৰম্ভ। সেই প্ৰকল্পত যেতিয়া কোনো এজন ব্যক্তি প্ৰৱেশ কৰিব, তেওঁ গুৰুজন কোন আছিল, তেওঁ কি দি থৈ গ'ল অসমীয়া জাতিক, তেওঁ কোনখিনি সম্পদ লৈ আমি চহকী, এই গোটেইখিনি পৰিস্ফুট হ'ব এই প্ৰকল্পটোত। কেনেকুৱা এটা পদক্ষেপ আজিৰ স্বাধীনতাৰ কালৰ পৰা এই মুহূৰ্তলৈকে বৰদোৱাৰ গুৰুজনৰ জন্মস্থানৰ প্ৰতি বিভিন্ন চৰকাৰৰ যিমানখিনি অনুদান আছে তাৰ ভিতৰত সৰ্ববৃহৎ, আৰু ই সকলোৰে দৃষ্টি আকৰ্ষণ কৰিছে গুৰুজনক লৈ আৰু গুৰুজনৰ সংস্কৃতি সম্পদ লৈ পেলাই আমি গোটেই বিশ্বত বুকু ফিটাই খাৰা হোৱাৰ এটা পৰিৱেশ সৃষ্টি হ'ব। আৰু স্বাভাৱিকতে ৰাজ্য চৰকাৰৰ এই পদক্ষেপে আহ্লাদিত কৰিছে বটদ্ৰৱাবাসীক। বটদ্ৰৱাবাসী আমি প্ৰতিজন নাগৰিকেই উৎফুল্লিত হৈছোঁ, আনন্দিত হৈছোঁ, আহ্লাদিত হৈছোঁ তেখেতসকলৰ এই মহানুভৱতাৰ বাবে। আমি সকলোৱে ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰিছোঁ যাতে এই বটদ্ৰৱাক আমি বিকশিত কৰিব পাৰোঁ, স্বৰ্ণ মন্দিৰৰ দৰে উজ্জ্বল কৰি তুলিব পাৰোঁ, আৰু বটদ্ৰৱাই এই মানে বিশ্বৰ বুকুত যাতে আমি গুৰুজনক আগবঢ়াই লৈ যাব তাৰে কামনা কৰোঁ। চৰকাৰখন অহাৰ লগে লগে বটদ্ৰৱাৰ যিটো ৰূপৰেখা এটা সাংঘাতিক পৰিৱৰ্তনৰ ফালে লৈ গৈছে। আমাৰ বটদ্ৰৱা সমষ্টিৰ সন্মানীয় বিধায়িকা আঙুলত ডেকা ডাঙৰীয়ে, তেখেতসকলকো ধন্যবাদ জনাইছোঁ। সকলোৱে একেমুখে আদৰণি জনালে ৰাজ্য চৰকাৰৰ এই পদক্ষেপক। কেমেৰা পাৰ্চন গুণীনৰ সৈতে বটদ্ৰৱা থানৰ পৰা মানৱজ্যোতি বৰা, নিউজ লাইভ।